হাকি হৈৰল সমগ্র অসমবাসী আমি পুনপতিয়া সম্প্ৰচাৰ হৰু খজে প্ৰাগ বঢ়ালো আৰু অন্য বাতৰিৰ মাজলৈ যাম আজি আনুষ্ঠানিকভাৱে অসমীয়া গামুছা লাভ কৰিলে জিআইটে হৰু খজে জিওগ্ৰাফিকেল ইন্ডিকেচনৰ পঞ্জীয়ক ইউপি পণ্ডিতে প্ৰদান কৰে জিআইটে হৰু খজে মুখ্যমন্ত্ৰী গ্ৰহণ কৰে জিআইটে আমি দেখুৱাইছিলোঁ সেই মুহূৰ্তৰ সেই সময়ছোৱাৰ কিছু ভিজুৱেলছ আমি দেখুৱাইছিলোঁ জিআইটে ইয়া গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে জি গামুছা লৈছে সেয়াও জিআইটে আৰু অসমীয়া গামুছালৈ জিওগ্ৰাফিকেল ইণ্ডিকেশ্যন দিয়া হৈছে আনুষ্ঠানিকভাৱে আজি প্ৰদান কৰা হৈছে আৰু আজি আমি ইতিমধ্যে কৈছোঁ যে এক ঐতিহাসিক ক্ষণ এটা সঁচাকৈয়ে আজিৰ দিনটোত গৌৰৱ কৰিবলগীয়া এটা সময় আজি এনেধৰণৰ এটা দিন য'ত ইতিমধ্যে অভিলেখ সৃষ্টি কৰিছে আমি সেয়াও দেখিছোঁ বিশ্ব অভিলেখ সৃষ্টি কৰিছে বিহু নাচে ঢোল বাদনে আৰু সমানে সমানে জি আই পঞ্জীয়কে আজি প্ৰদান কৰিছে জি আই টেক আমাৰ গামোচাখনে লাভ কৰিছে এক অনন্য পৰিচয় অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু ইফালে কাইলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উপভোগ কৰিব বিহু মোদীৰ উপস্থিতিত গিনিজ বুক অব ৱৰ্ল্ড ৰেকৰ্ডছ কৰ্তৃপক্ষ প্ৰদান কৰিব বিশ্ব অভিলেখৰ প্ৰমাণ পত্ৰ দিনৰ 11:30 বজাত উপস্থিত হ'ব বৰঝাৰ বিমানবন্দৰত বৰঝাৰৰ পৰা পুনে পুনে যাব আই আই টিলৈ আই আই টিৰ পৰা চাংচাৰীৰ এইমছলৈ যাব প্ৰধানমন্ত্ৰীগৰাকী এইমছৰ পৰাই ভাৰ্চুৱেলি মুকলি কৰিব তিনিখন মেডিকেল কলেজ নগাঁও কোকৰাঝাৰ নলবাৰী মেডিকেল কলেজ এইমছৰ পৰা শুভাৰম্ভণি কৰিব কেইবাখনো আঁচনি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠানো আছে 1:45 অনুষ্ঠানত অংশ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে অনুষ্ঠানৰ অংশগ্ৰহণৰ পাছত কইনা ধৰাত ল'ব জিৰণি 4:45 সৰু সজাইত উপস্থিত হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সৰু সজাইৰ পৰা ভাৰ্চুৱেলি অংশ ল'ব তেওঁ বহুকেইটা অনুষ্ঠানত আৰু প্ৰথমে উদ্বোধন কৰিব নাম ৰূপৰ মিথানল প্ৰকল্প শুভাৰম্ভণি কৰিব ৰংঘৰ সৌন্দৰ্যবৰ্ধন আঁচনি ব্ৰহ্মপুত্ৰৰ পলাশবাৰী শুৱালকুছি সংযোগী দলঙৰো আধাৰশিলা স্থাপন কৰিব আৰু কাইলৈ প্ৰধানমন্ত্ৰীক আদৰি নিব সৰু সজাইলৈ বিজেপিৰ 1,00,000 কাৰ্যকৰ্তাই আদৰি লৈ যাব প্ৰধানমন্ত্ৰীগৰাকীক বখিষ্ট পৰা আদৰি নিব প্ৰধানমন্ত্ৰীগৰাকীক সৰু সজাইত এই কথা জনালে মন্ত্ৰী পীযুষ হাজৰিকাই আমি প্ৰধানমন্ত্ৰী ডাঙৰীয়া নিশ্চয়কৈ আমাৰ পাৰ্টীৰ কাৰ্যকৰ্তাসকলক আদৰণি জনাই তেনেকৈ আমাৰ বশিষ্ঠ চাৰিআলিৰ পৰা সৰু সজাইলৈকে প্ৰায় 1,00,000 মানুহে প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আদৰণি জনাব সেইটো আমাৰ দলৰ কাৰ্যসূচী সেইটো মই মন্ত্ৰী হিচাপে তাত নাথাকো মই দলৰ সদস্য হিচাপে তাত থাকিম সেইটো আমাৰ দলৰ কাৰ্যসূচী এইটো আমাৰ এই প্ৰগ্ৰামটোৰ লগত ৰিলেশ্যন নাই আৰু প্ৰধানমন্ত্ৰী মোদীৰ বাবে সাজু কৰি থোৱা হৈছে ৰথ কাইলৈ সৰু সজাইত এইখন ৰথত উঠি 11,000+ নাচনীৰ নাচ উপভোগ কৰাৰ লগতে ষ্টেডিয়ামৰ চৌপাশে মাৰিব এপাক গামোচা ঢোল ফুলামজাপি মুগাৰ সাজেৰে নিৰ্মাণ কৰা হৈছে ৰথখন ইতিমধ্যে প্ৰধানমন্ত্ৰী কাইলৈ সৰু সজাইলৈ আদৰাৰ প্ৰস্তুতি চৰকাৰে কৰিছে আমি কৈছোৱেই যে 1,00,000 বিজেপি কৰ্মকৰ্তাই আদৰি আনিব আৰু কাইলৈ বিয়লি প্ৰধানমন্ত্ৰীৰ সন্মুখত বিশ্ব ৰেকৰ্ড গঢ়া নাচনীয়ে বিহু নাচ প্ৰদৰ্শন কৰিব আৰু এইখন হৈছে ৰথ যিখন ৰথত প্ৰধানমন্ত্ৰীগৰাকী উঠি তেওঁ বিহু নাচ প্ৰদৰ্শন কৰিব সেয়া তেওঁ চাব পৰ্যবেক্ষণ কৰিব আৰু সাজু কৰি থোৱা হৈছে এই বিশেষ ৰথখন ৰথখন ইতিমধ্যে আপোনালোকে দেখিছে জাপি আছে তাত গামোচাৰে গামোচাৰ যি ধৰণে কৰা হৈছে বা মুগাৰ সাজেৰে নিৰ্মাণ কৰা হৈছে গতিকে গোটেইখিনি তাত সন্নিৱিষ্ট হৈ আছে আৰু ষ্টেডিয়ামৰ চৌপাশে এপাক প্ৰধানমন্ত্ৰীগৰাকীয়ে এই ৰথেৰে মাৰিব কাইলৈ যিহেতু বিশ্ব ৰেকৰ্ড গঢ়া নাচনীয়ে বিহু নাচ প্ৰদৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকীৰ সন্মুখত অন্য খবৰ